এছ আই পি চিষ্টেমেটিক ইনভেষ্টমেণ্ট প্লান কি হয় আজি আমি এইটো টপিকৰ ওপৰত অলপমান বিতংভাৱে আলোচনা কৰোঁ আৰু এইখিনিতে মই কৈ দিওঁ দেই যদি আপুনি মিউচুৱেল ফাণ্ডৰ বিষয়ে ভালকৈ জানে মিউচুৱেল ফাণ্ডত বিনিয়োগ কৰি আছে তেতিয়াহ'লে এই ভিডিঅ'টো নাচালে হ'ব দিছ ভিডিঅ' ইজ ফৰ বিগিনাৰ ইনভেষ্টৰ অনলি যদি আপুনি মিউচুৱেল ফাণ্ডৰ একেবাৰে নতুন মিউচুৱেল ফাণ্ড শিকিব বিচাৰিছে বিনিয়োগ কৰিব বিচাৰিছে তেতিয়াহ'লে এই ভিডিঅ'টো আপুনি একেবাৰে লাষ্টলৈকে স্কিপ নকৰাকৈ চাওক ইয়াতে আমি মিউচুৱেল ফাণ্ডৰ বিষয়ে অলপমান ডিটেইলছ আলোচনা কৰিম এছ আই পি কি হয় এছ আই পিৰ প্ৰকাৰ কিমান এছ আই পি কেনেকৈ কাম কৰে ইয়াৰ সুবিধাসমূহ কি কি সবিশেষ আলোচনা কৰা হ'ব ঠিক আছে আৰু মই ইয়াতে নিজৰ পৰিচয়টো দিব বিচাৰিম কাৰণ নহ'লে আপোনালোকে ভাবিব এওঁো কোন হয় চিধা মিউচুৱেল ফাণ্ডৰ ওপৰত ইমান জ্ঞান দি আছে

চ' মই সেইটো টু থাউজেণ্ড এইটিনৰ পৰা হোল্ড কৰি আছোঁ আৰু মই তেতিয়াৰে পৰা ৰাইজক মিউচুৱেল ফাণ্ড ইনভেষ্টমেণ্টত গাইড কৰি আছোঁ ঠিক আছে চ' যিয়ে নহওক মোৰ এটা ইউটিউব চেনেলৰ আছে ইউটিউব চেনেলটোৰ নাম হৈছে আপডেক্স আছমেছ বাই ৰাজীৱ এলৱী যদি আপুনি মিউচুৱেল ফাণ্ডৰ বিষয়ে জানিব বিচাৰিছে ইনভেষ্টমেণ্টৰ বিষয়ে জানিব বিচাৰিছে তেতিয়াহ'লে এইটো চেনেল নিশ্চয় ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটোও দগাই দিব চ' যিয়ে নহওক এতিয়া আমি মেইন টপিকলৈ আহোঁ এছ আই পি কি হয় আচ্ছা আজিকালি শ্বেয়াৰ মাৰ্কেটটো অলপমান হাইপত চলি আছে দেই প্ৰায় আপোনালোকে শুনিব যে আমুকে শ্বেয়াৰ মাৰ্কেটৰ পৰা ইমান লাখ টকা ঘটিলে কোটি টকাটো ঘটি আছে চ' সেইবিলাক শুনি পেলাই আপুনি হয়তো ভাবি আছে মই শ্বেয়াৰ মাৰ্কেটত সোমাও কিন্তু আপুনি এইটোও শুনিছে যে শ্বেয়াৰ মাৰ্কেটত মানুহে পইচাও হেৰায় পইচা লছো খায় গতিকে আপুনি অলপমান ভয় খাইছে যদি ভয় খাই আছে তেতিয়াহ'লে মিউচুৱেল ফাণ্ড বা এছ আই পি এটা বেষ্ট ইনভেষ্টমেণ্ট অপশ্যন হ'ব পাৰে চ' সেইকাৰণে আজি ইয়াৰ ওপৰত অলপমান ডিটেইলছ আলোচনা কৰো ঠিক আছে আচ্ছা চবৰে কিছুমান নহয় কিছুমান ফাইনেঞ্চিয়েল গ'ল থাকে যেনে কিছুমানে ভাবে যে মই দুই বছৰ তিনি বছৰ পিছত গাড়ী এখন কিনিম বা দহ বছৰ পিছত মই ঘৰ এটা ল'ম বা কিছুমানে ভাবে যে লৰা ছোৱালী ভাল শিক্ষা দীক্ষা দিম ভাল স্কুল কলেজত পঢ়াম কিছুমানে আকৌ ফৰেন ট্ৰিপৰ কথা ভাবে চ' সেইবিলাক আপুনি ফাইনেন্সিয়েল গ'ল মিউচুৱেল ফাণ্ড বা এছ আই পিৰ থ্ৰু দি ফুলফিল কৰিব পাৰে ঠিক আছে চ' যদি আপোনাৰ তেনেকুৱা কিবা গ'ল আছে আপুনি আগে কেলকুলেট কৰি ল'ব পাৰে যে মোৰ যদি পাঁচ বছৰ পিছত পাঁচ লাখ টকাৰ প্ৰয়োজন হয় তেতিয়াহ'লে এতিয়া কিমান টকাকে বিনিয়োগ কৰিব লাগিব ঠিক আছে আজিকালি এছ আই পি কেলকুলেটৰ নেটত ফ্ৰীলি এভেইলেবল সেইবিলাক আপুনি পাই যাব ইয়াতে মই এটা উদাহৰণ দেখাই আছোঁ ধৰি লওক আপুনি মাহে মাহে পাঁচ হাজাৰ টকাকে বিনিয়োগ কৰিব বিচাৰিছে আৰু শ্বেয়াৰ মাৰ্কেটৰ ৰিটাৰ্ণ মই ইয়াতে ধৰিছোঁ ফিফটিন পাৰ্চেণ্ট ঠিক আছে এইটো এভাৰেজ ৰিটাৰ্ণ লং টাৰ্মত এইটো কোৱাইট পচিবল ফিফিন পাৰ্চেণ্ট মান পোৱা যায় চ' দহ বছৰৰ কাৰণে যদি বিনিয়োগ কৰে তেতিয়াহ'লে ইয়াতে চাওক আপোনাৰ ইনভেষ্টমেণ্ট এমাউণ্ট হ'ব ছয় লাখ টকা ঠিক আছে তাৰে কেপিটেল গেইন হ'ব ছেভেন লেকচ নাইনটি থ্ৰী থাউজেণ্ড এজ পাৰ ফিফটিন পাৰ্চেণ্ট চিএজ আৰ ঠিক আছে ট'টেল মেচুৰিটি এমাউণ্ট কিমান হ'ব প্ৰায় চৈধ্য লাখ মান চ' এনেকে আপুনি কেলকুলেশ্যন কৰিব পাৰিব ঠিক আছে চ' ইয়াতে মই এই যে পাঁচ হাজাৰ টকাটো দিলোঁ এই পাঁচ হাজাৰ টকাটো কোৱা হয় এছ আই পি এমাউণ্ট ঠিক আছে যেতিয়া আপুনি মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰিব ন মিউচুৱেল ফাণ্ডত বিনিয়োগ কৰিবলৈ আপুনি দুই ধৰণে বিনিয়োগ কৰিব পাৰে এটা হ'ল এছ আই পি মানে চিষ্টেমেটিক ইনভেষ্টমেণ্ট প্লান আৰু এটা হ'ল লামচাম লাম চাম মানে একেবাৰে আপুনি বিনিয়োগ কৰা কিন্তু এই অপশ্যনটো চবতছে বেষ্ট অপশ্যন হয় কাৰণ ইয়াতে ছিষ্টেমেটিকেলি আপোনাৰ পইচাটো মাহে মাহে বা উইকলি একাউণ্টৰ পৰা ভাত খাই যাব ঠিক আছে সেইকাৰণে চবেই এছ আই পি টোৱেহে প্ৰিফাৰ কৰে ইয়াৰ কিছুমান সুবিধা আছে সেইখিনি সুবিধা মই পিছত ক'ম বাৰু চ' এছ আই পি ইজ দ্য বেষ্ট ৱে টু ইনভেষ্ট ইন মিউচুৱেল ফাণ্ড ঠিক আছে চ' এই দুই ধৰণে বিনিয়োগ কৰিব পাৰি যেতিয়া এছ আই পি খুলিব ন এছ আই পি খোলোতে আপুনি দুই তিনিটামান নতুন টাৰ্ম শুনিব কিন্তু দেই যেনেকৈ মই ইয়াতে উদাহৰণস্বৰূপে লৈছোঁ আপুনি এইটো মিউচুৱেল ফাণ্ডত বিনিয়োগ কৰিব বিচাৰিছে আই চি আই চি প্ৰু ভেলু ডিচকভাৰী ফাণ্ড ঠিক আছে এইটো ৰেকমেণ্ডেশ্যন নহয় দেই জাষ্ট মই উদাহৰণৰ কাৰণে লৈছোঁ আপুনি এইটো মিউচুৱেল ফাণ্ডত মাহে মাহে বিনিয়োগ কৰিব বিচাৰিছে ঠিক আছে ত' আজিকালি মিউচুৱেল ফাণ্ডত বিনিয়োগ কৰাটো একেবাৰে ইজি আপুনি ঘৰত বহিয়ে এপ এটা ডাউনলোড কৰি পেলাই নিজে নিজে কৰিব পাৰিব তাৰ একো প্ৰব্লেম নাই এনজেল ওৱানৰ এপটো আপুনি ডাউনলোড কৰিব লাগিব এইটো এটা ডিমেট একাউণ্ট প্ৰভাইডাৰ হয় মানে আপুনি ডিমেট একাউণ্ট খুলিব লাগিব ইয়াৰে লিংকটো মই তলত দি দিম আপুনি ফ্ৰীতে খুলিব পাৰিব কেনেকৈ খুলিব লাগে তাৰ ওপৰত মোৰ ভিডিঅ' বনোৱা আছে একেবাৰে ইজি প্ৰচেছ দেই আপুনি ইয়াতে পেন নাম্বাৰ দিব লাগিব একাউণ্ট নাম্বাৰ দিব লাগিব আধাৰ কাৰ্ড নাম্বাৰ দিব লাগিব আৰু এটা চেল্ফি উঠিব লাগিব আৰু এইখিনি পূৰা একুৰেট ইনফৰ্মেশ্যন হ'ব লাগিব ঠিক আছে আচ্ছা যিয়ে নহওক আপুনি ধৰি লওক এইটো মিউচুৱেল ফাণ্ডত বিনিয়োগ কৰিব বিচাৰিছে তেতিয়াহ'লে প্ৰথমতে আপুনি ইয়াতে চাওক এছ আই পি অপশ্যন আছে আৰু ওৱান টাইম ওৱান টাইম মানেটো লাম চাম গমেই পাইছে এছ আই পি মানে মাহে মাহে কিমান টকা থ'ব বিচাৰিছে চ' আজিকালি আপুনি এজ ল এছ হাণ্ড্ৰেড ৰুপিজৰ পৰা ষ্টাৰ্ট কৰিব পাৰে মাহে মাহে এশ টকা দি পেলাই ষ্টাৰ্ট কৰিব পাৰে এছ আই পি চ' মই এহেজাৰ টকা ধৰিছোঁ তাৰপিছত চাওক এছ আই পি ডেট এছ আই পি ডেট মানে কি মই যে ক'লো মাহে মাহে আপোনাৰ একাউণ্টৰ পৰা পইচাটো কাঠ খাব চ' কোনটো ডেটত কাঠ খাব সেইটো কোৱা হয় এছ আই পি ডেট ঠিক আছে ইয়াৰ পৰা আপুনি নিজৰ ইচ্ছামতে ডেটটো চুজ কৰিব পাৰে যে আপোনাৰ চেলেৰি সাত আঠ তাৰিখ মানে হয় মই দহ তাৰিখ বুলি দি দিছোঁ ঠিক আছে বা কাৰোবাৰ চেলেৰি অলপ দেৰিকৈ হয় বিছ তাৰিখো দিব পাৰে চ' তাৰপিছত কনফাৰ্ম কৰি দিব তাৰপিছত ইয়াতে আৰু এটা অপশ্যন আছে চাওক মেক ফাৰ্ষ্ট এছ আই পি পে'মেণ্ট নাও যদি আপুনি প্ৰথম পে'মেণ্টটো এতিয়াই কৰিব বিচাৰিছে তেতিয়াহ'লে আপুনি এতিয়াও কৰিব পাৰে নেক্সট পে'মেণ্টটো আপোনাৰ নেক্সট মাহৰ পৰা কাঠ খাব ঠিক আছে তাৰপিছত আপুনি কণ্টিনিউলি কৰি দিব ইয়াতে পে'মেণ্ট অপশ্যন আহি গ'ল ইউ পি আই দি কৰিব পাৰে আপুনি ফোনপে' জি পে' পে'টিএম হোৱাটচআপ পে' সকলো ধৰণৰ পে'মেণ্ট অপচন দি ইয়াতে আপুনি পে'মেণ্ট কৰিব পাৰিব বা আপুনি নেট বেংকিং দিও কৰিব পাৰিব ইয়াতে আপুনি চিম্প্লি ইউ পি আই আই ডিটো দিব আচ্ছা ইয়াৰ ওপৰত মই বেছি ডিটেইলছ নকওঁ কাৰণ কেনেকৈ মিউচুৱেল ফাণ্ড খুলিব লাগে এছ আই পি কৰিব লাগে ইয়াৰ ওপৰত মই অলৰেডি এটা ভিডিঅ' বনাই থৈছোঁ এঞ্জেল ওৱানত কেনেকৈ খুলিব লিংকটো মই ওপৰত দি দিম ঠিক আছে ত' প্ৰথমতে আপুনি এছ আই পি ডেট দিব লাগিব তাৰপিছত আপুনি ইউ পি আই আই ডিটো দিব লাগিব ইয়াতে কিন্তু এটা ইম্পৰ্টেণ্ট পইণ্ট আছে দেই সেইটো পইণ্ট আপুনি মনত ৰাখক এই যে মাহে মাহে আপোনাৰ একাউণ্টৰ পৰা যে পইচাটো কাঠ খাব সেই পইচাটো কাঠ খাবলৈ হ'লে আপুনি এটা বেংক বেণ্ডেট ৰেজিষ্টাৰ কৰিব লাগিব ঠিক আছে তাক কোৱা হয় অ' টি এম ওৱান টাইম বেংক মেণ্ডেড আৰু এই ওৱান টাইম বেংক বেণ্ডেটো আপুনি ইউ পি আই দি কৰিব পাৰে আৰু যেতিয়া আপুনি প্ৰথম পে'মেণ্টটো কৰিব ন তাৰ পিছতে আপোনাৰ এইটো ছেট অটোপে' অপশ্যনটো আহিব ছেট অটোপে' মানে এইটো বেংক মেণ্ডেটৰ কথা কৈছে ফিফটিন থাউজেণ্ডৰ এমাউণ্ট এইটো মেক্সিমাম এমাউণ্টেই ভয় নাখাব যে কিয় ফিফটিন থাউজেণ্ড লৈছে আপুনি যদি এহেজাৰ টকাকে দিছে মাহে মাহে এহেজাৰ টকাকেহে কাটিব ফিফটিন থাউজেণ্ড টু মেক্সিমাম এমাউণ্ট ঠিক আছে চ' যিয়ে নহওক বেংক মেণ্টেড আপুনি ৰেজিষ্টাৰ কৰাৰ পিছত যেতিয়া পে' কৰিব তাৰপিছত আপোনাৰ এছ আই পি টো তাৰমানে এক্টিভেট হৈ যাব ঠিক আছে আৰু আপুনি যদি বিচাৰিছে যে নাই মই মাহে মাহে নহয় মই উইকলি কৰিব বিচাৰোঁ চ' উইকলিও কৰিব পাৰে ইন ইনফেক্ট আপুনি কোৱাৰ্টাৰলি কৰিব পাৰে হাফ ইয়েৰলি কৰিব পাৰে আপুনি ইয়াৰ্লিও কৰিব পাৰে সেইবিলাক হ'ল এছ আই পি মানে ফ্ৰিকুৱেঞ্চি অফ এছ আই পি ঠিক আছে এইটো বেংকৰ আৰ ডি নিচিনা বেংকৰ আৰ ডিটো গমেই পায় ৰেকাৰিং ডেপজিট চ' এছ আই পি টো একজেক্টলি তেনেকুৱা ইয়াতে খালি আপোনাৰ পইচাটো শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট হ'ব যদি আপুনি ইকুইটি ফাণ্ডত বিনিয়োগ কৰে ঠিক আছে এতিয়া মই বেষ্ট পাৰ্টটো কওঁ আমি যে এছ আই পি এছ আই পি কৈ থাকোঁ এছ আই পিত কিয় বিনিয়োগ কৰিব লাগে চ' নাম্বাৰ ওৱান ৰিজন ইয়াৰ এডভানটেজ হ'ল কি ইয়াতে আপোনাৰ পইচাটো ডিচিপ্লিন ৱেত ইনভেষ্ট হয় নামটোৰ পৰা অলপমান আন্দাজ কৰিব পাৰিছে অলপ এছ আই পি চিষ্টেমেটিক ইনভেষ্টমেণ্ট প্লান তাৰমানে চিষ্টেমেটিকেলি ডিচিপ্লিন ৱেত আপোনাৰ পইচাটো মাহে মাহে বা উইকলি কাট খাব ঠিক আছে সেইটো কাৰণে এছ আই পি বেষ্ট ৱে অফ ইনভেষ্টমেণ্ট মোড বুলি কোৱা হয় কাৰণ ইয়াতে আপুনি ডিচিপ্লিন ৱেত পইচাখিনি ইনভেষ্ট কৰি যাব এনে যদি আপুনি ভাবে মই মাহে মাহে ইমান টকা মেনুৱেলি থৈ যাম এহেজাৰ টকা বা দুই হাজাৰ টকাকৈ থৈ যাম কেতিয়াবা আপোনাৰ হয়তো পইচাৰ সমস্যা আহিলে তেতিয়া আপোনাৰ স্কিপ হৈ গ'ল নেক্সট মাহতো আহিব পাৰে আৰু সেইটো হিউমেন নেচাৰে হয় কিন্তু এছ আই পিত যিহেতু নিজে নিজে অট'মেটিক কাৰ্ড খাব গতিকে আপুনি ডিচিপ্লিন হ'বই লাগিব সেইটো এটা বেষ্ট অপশ্যন ঠিক আছে চ' সেইকাৰণে এছ আই পি টো চবেই চুজ কৰে এন্ড মোস্ট ইম্পর্টেন্ট এস আই পি চুজ করা আরো এটা মেইন কারণ হল কি হল রুপি কষ্ট এভারেজিং ঠিক আছে রুপি কষ্ট এভারেজিং ঠিক আছে রুপি কষ্ট এভারেজিং মানে কি এই চাও এই মই নিফটি চার্ট দেখাইছো নিফটি এনেকে এনেকে মুভ কৰি আছে নয় না জিক জেগ ফেশ্বনত মুভ কৰি আছে তো যেহেতু আপোনাৰ পার্টিকুলার ডেট এটাত প্রত্যেক মাহতে এস আই পিট কাট খাব ইয়াতে আপোনাৰ যোনটো ইউনিট এলকেট হ'ব ইউনিট মানে ঠিক আছে একজেক্টলি তেনেকুৱা নহয় মিউচুৱেল ফাণ্ডত যেতিয়া ইনভেষ্ট কৰিব তাক ইউনিট বুলি কোৱা হয় চ' প্ৰত্যেক মাহতে এটা ডেটত হয়তো ইয়াতে কাটিলে কেতিয়াবা ইয়াতে কাটিলে কেতিয়াবা ইয়াতে কাটিলে মানে মাৰ্কেটত ধৰি লওক দহ তাৰিখ বুলি দিছে জানুৱাৰী মাহত দহ তাৰিখ ইয়াত পৰিলে ফেব্ৰুৱাৰী মাহত দহ তাৰিখ ইয়াত পৰিলে তাৰপিছত মাৰ্চত দহ তাৰিখ ইয়াত পৰিলে তাৰপিছত ইয়াতে পৰিলে এনেকে এনেকে তাৰমানে ইয়াতে আপুনি কি চাব যে পইচাটো কেতিয়াবা মাৰ্কেট যেতিয়া তলত আছিল তেতিয়া ইনভেষ্ট হৈছে কেতিয়াবা ওপৰত গৈছে তেতিয়া ইনভেষ্ট হৈছে কেতিয়াবা মাজত আছিল তেতিয়া ইনভেষ্ট হৈছে চ' এনেকুৱা কৰিলে কি হয় ইয়াতে আপোনাৰ ৰুপি কষ্ট এভাৰেজিঙৰ বেনিফিটটো পোৱা যায় আপুনি যদি একেবাৰে ইনভেষ্ট কৰে এইখিনি জেগাত ইনভেষ্ট কৰিলে এই বেনিফিটটো নাপায় ঠিক আছে আৰু এইটো এভাৰেজ যদি কৰে আপুনি প্ৰত্যেকটো এছ আই পি আপুনি যেতিয়া এভাৰেজ কৰি যাব এইটো এটা ডিচেণ্ট মানে ৰিজনেবল প্ৰাইচ হ'ব আৰু আপুনি লং টাৰ্মত চাব এই যে মাৰ্কেটৰ ট্ৰেণ্ডটো ন এইটো সদায় আপ ট্ৰেণ্ডতে থাকে মই ইয়াতে প্ৰায় ত্ৰিছ বছৰমানৰ ডেটা দেখাইছোঁ ইয়াতে চাওঁ মাজে মাজে এনেকুৱা ফ্লাকচুৱেশ্যন হৈ আছে কমোৱা বঢ়া হৈ আছে কিন্তু আল্টিমেটলি চাব ই সদায় এনেকুৱা আপ ট্ৰেণ্ডতে থাকে ঠিক আছে চ' যিহেতু আপোনাৰ চব দামতে এছ আই পিটোত বিনিয়োগ হ'ব মিউচুৱেল ফাণ্ডত বিনিয়োগ হ'ব চ' আপুনি এটা এভাৰেজ প্ৰাইচ পাব যোনটো প্ৰাইচ লাম চাম প্ৰাইচতকৈ জেনেৰেলি বেছিয়ে হয় ঠিক আছে আৰু যিহেতু আপ ট্ৰেণ্ডত থাকে গতিকে আপোনাৰ কেপিটেলটো এপ্ৰিচিয়েট হ'বই লং টাৰ্মত দেই শ্বৰ্ট টাৰ্মত নহয় কাৰণ শ্বৰ্ট টাৰ্মত এইবিলাক আপটুৱেট হৈ থাকে ঠিক আছে চ' এনেকৈ আপুনি এছ আই পি থ্ৰু দি মিউচুৱেল ফাণ্ডত বিনিয়োগ কৰিব পাৰে শ্বেয়াৰ মাৰ্কেটত ইনভলভ হ'ব পাৰে ডাইৰেক্টলি নহয় পেলাই ইনডাইৰেক্টলি চ' এইটোৱে হ'ল এছ আই পি চ' এতিয়া মই ভাবিছোঁ আপোনালোকে এছ আই পিৰ বিষয়ে এটা ভাল আন্দাজ পাই গৈছে মিউচুৱেল ফাণ্ড কি হয় আৰু এছ আই পিৰ সুবিধাসমূহ কি কি চ' এতিয়া আপোনালোকে পাৰিব ন নিজে বিনিয়োগ কৰিবলৈ চ' যদি এতিয়াও কিছুমান ডাউট আছে আপুনি নাজানে কোনটো স্কিম চুজ কৰিব লাগে তেতিয়াহ'লে আমাৰ আৰ এল বি আৰ মিটৰ সুবিধা ল'ব পাৰে ইয়াতে আমি গাইড কৰোঁ আপুনি কোনটো মিউচুৱেল ফাণ্ডত বিনিয়োগ কৰিব লাগিব আপোনাৰ পূৰা ৰিস্ক এচেচমেণ্ট কৰি পেলাই গ'ল অনুযায়ী ফাইনেঞ্চিয়েল গ'ল অনুযায়ী কেনেকুৱা মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰিব লাগিব কিমান দিনৰ কাৰণে বিনিয়োগ কৰিব লাগিব পূৰা ইয়াতে গাইডেঞ্চ পাই যাব ঠিক আছে এইটো ওৱান টু ওৱান গুগল মিট হ'ব আপুনি আৰু ময়ে থাকিম মই আপোনালোকক গাইড কৰিম আপোনালোকৰ ফাইনেঞ্চিয়েল গ'ল চাই পেলাই ঠিক আছে চ' ইয়াৰ কাৰণে আপুনি কি কৰিব লাগিব ইয়াতে চাওক ডেট আছে আৰু এইবিলাক টাইম শ্লট আছে এইবিলাক টাইম শ্লটত আপোনালোকে নিজৰ সুবিধামতে চুজ কৰি পেলাই শ্লট বুক কৰিব পাৰে আৰু এইটো অভিয়াছলি পেইড হয় দেই ফ'ৰ নাইণ্টি নাইন দিব লাগিব থাৰ্টি মিনিটছৰ কাৰণে চ' আজি যেনেকৈ ফ'ৰ থাৰ্টি ডাটা আছে মোৰ অলৰেডি মিটিং ফিক্স হৈ আছে চ' যদি ফিক্স হৈ থাকে এইবিলাক এইটো শ্লটটো নাপাব আপুনি বেলেগ শ্লট এনেকৈ চুজ কৰিব লাগিব চ' যিয়ে নহওক যদি ইয়াৰ সুবিধা ল'ব বিচাৰে তেতিয়াহ'লে আপুনি শ্লট বুক কৰিব পাৰে মই ইয়াৰ লিংকটো তলত দি দিম চ' যিয়ে নহওক ভিডিঅ'টো একেবাৰে শেষলৈকে চাইছে মই ভাবিছোঁ ইয়াৰ পৰা আপোনালোকে অলপমান হ'লেও উপকৃত হৈছে চ' লাষ্টলৈকে ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ জয়